নমস্কাৰ, মই নয়নজ্যোতি মোৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আজি ৰবিবাৰ উপলক্ষে আজি ঘৰত খানা বনোৱাৰ এটি দায়িত্ব পৰিছে মোৰ। আৰু স্পেচিয়েল খানা নহয় আৰু ঘৰত যিহেতু আমি গতানুগতিক যিভাৱে খাওঁ তেনেধৰণেই আৰু এটি দায়িত্ব পৰিছে বনাবলৈ। গতিকে মই বজাৰলৈ গৈছিলোঁ বাৰু, বজাৰৰ পৰা আনিলোঁ এয়া মাছ, আৰু এয়া মাছ আমি কাটি বাছি আৰু ধুই মেলি হালধি দি পেলাই অলপ ৰাখিছোঁ। এতিয়া বৰ্তমান তেলো দিছোঁ, চৰুত এয়া তেল, আৰু মই কিভাৱে বনাম আপোনালোকক কিছু দিশাংশ দেখুৱাবলৈ চেষ্টা কৰিম। আহকচোন বলক। এতিয়া চৰুত দি দিছোঁ আৰু মাছখিনি। চৰুত কিছু সময় লাগিব ফ্ৰাই কৰিবলৈ। চৰুত দিছোঁ, অকণমান ষ্টিমটো বঢ়াই দিছোঁ বাৰু, সোনকালে ফ্ৰাই হৈ যাব। ষ্টিমটো বঢ়াই দিছোঁ। আজি মই দুভাগে বনাম, গতিকে দুটা চোলাতে মই দুটা চৰু দি দিছোঁ। এটা চোলাত এয়া মই মাছ বনাই আছোঁ, এটা চোলাত আকৌ এয়া ৰঙালাও অমিতা অন্যান্য দি আছে। দুইফালে বনাই থাকিম আৰু সুবিধা আৰু সময়টো কমো লাগিব আৰু। দুইফালে বনি আছে আৰু মছলা আদা ৰচুন জিৰা আছে বৰ্তমান, এইখিনি পিছত দিম। ৰঙালাও অমিতা আলু দাইলখিনি দি দিছোঁ ইয়াতে। অকণমান হালধি অলপ দি দিছোঁ। অকণমান ৰেড চিলিটো দিওঁ বাৰু, অকণমান দি দিওঁ। নাই এনেকেই দি দিছোঁ বাৰু অলপ ৰেড চিলি, যিহেতু মাছ দিব লাগিব যে সেইটো কাৰণে ৰেড চিলি অলপ দি দিছোঁ, ভাল লাগিব। এতিয়া অকণমান আছে ধনিয়া পাউডাৰ, ধনিয়া পাউডাৰ অকণমান দি দিওঁ বাৰু। তাৰপিছত কেঁচা ধনিয়া আছে, ধনিয়া পাউডাৰ দিলে বেছি ভাল হয়, মছলা লগত মিলি যায় আচলতে। মছলা মই নিদিওঁ। অকণমান আছে আদা ৰচুন জিৰা কুটি থৈ দিয়া আছে, এইখিনি দি দিব। বেছি নালাগে, বেছি দিলেও ভাল নহ'ব, কাৰণ মাছ বেছি নাই যে। মানে আমাৰ সদস্য অনুসৰি আনিছোঁ আৰু বেছি আনিও লাভ নাই হিচাপত। দি দিছোঁ বাৰু, অকণমান কেঁচা ধনিয়া দি দিছোঁ। এতিয়া মই এই মাছখিনি এপিচ এপিচকৈ দি দিওঁ, এনেকৈ দিওঁ আৰু মানে বিলাহীৰ লগত মিলি যাওক। অকণমান সময় ঢাকি ৰাখি দিছোঁ। এতিয়া সমান্তৰালভাৱে আৰু এখন চব্জি বনাই আছোঁ, এয়া দেখিছে, এয়া লৰাই আছোঁ। ইয়াতে মই আকৌ
বইল কৰি থৈ দিয়া অকণমান দালি দিম, অকণমান বইল কৰি থৈ দিয়া দালি দি দিম। বছ। অকণমান ঢাকি দিম, ঢাকি দিয়াৰ পিছত অলপমান গৰম পানী দিব লাগিব আৰু অকণমান ঢাকি দিম, ঢাকি দিয়াৰ পিছত অলপমান গৰম পানী দিব লাগিব আৰু অকণমান ঢাকি দিম, ঢাকি দিয়াৰ পিছত অলপমান গৰম পানী দিব লাগিব আৰু অকণমান ঢাকি দিম, ঢাকি দিয়াৰ পিছত অলপমান গৰম পানী দিব লাগিব আৰু অকণমান ঢাকি দিম, ঢাকি দিয়াৰ পিছত অলপমান গৰম পানী দিব লাগিব আৰু অকণমান গৰম পানী দিম, অকণমান গৰম পানী দিলে সুন্দৰ লগাই দিছোঁ। আৰু অকণমান দিম আৰু কিছু সময় উতলাম, কিছু সময় উতলোৱাৰ পিছত অলপমান যেতিয়া ইয়াৰ পানীৰ পৰিমাণটো কমি যাব তেতিয়া খাই ভাল লাগিব। এতিয়া পুনৰ ঢাকি দিম। দুয়োখন আঞ্জা সমানে সমানে মই ষ্ট'ভত বনাই আছোঁ। একেবাৰে চিম্পুল খানা। এতিয়া আমাৰ ভাত বনাবলৈ লৈছোঁ আকৌ। আগতে মাছ চব্জি এইবিলাক বনাই ল'লোঁ আৰু আমাৰ খানা বনোৱা সম্পূৰ্ণ হৈ গৈছে আৰু বিশেষ আইটেম নাই বাৰু, আৰু চালাড আছে বাৰু, এইটো মই দেখুওৱা নাই, কৰিম আৰু গতিকে ইয়াৰ ভাত প্ৰায় হৈ গৈছে, কুকাৰে চিটি মাৰিছে। গতিকে আমাৰ সম্পূৰ্ণ খানা পিনা বনোৱা কাম শেষ হৈছেগৈ আৰু আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে? যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।